নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? নিশ্চয় সকলোৰে ভালেই, আমাৰো ভালেই। আপোনালোক ভালে আছে বুলি আশা ৰাখিছোঁ। চ' আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা অন্য এটি ভিডিঅ'। ভিডিঅ'টো মানে বিশেষ একো নাই, তথাপিও মানে আমাৰ ঘৰত আমাৰ নবহতৰ লগত আমাৰ ল'ৰা ছোৱালীকেইটাৰ লগত মানে কেনেকুৱা কি ধৰণৰ চলি থাকে কথা বতৰা, কেনেকুৱা কেনেকুৱা ধৰণৰ মানে মাতবোল চলি থাকে, তাকে আপোনালোকৰ কাৰণে এটা লৈ আহিছোঁ ভিডিঅ'টো। আশা কৰোঁ শেষলৈকে চাব, যদিহে ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব প্লিজ। বোলো তেতিয়াহ'লে ভিডিঅ'টোলৈ আগবাঢ়ো। হেৰি আকৌ কথাটো হ'ল এনেকুৱা, আমাৰ যে এই সৌনবৰ পৰা আৰম্ভ কৰিছোঁ, তেওঁ মানে একদম কৈছোঁ কি আপোনালোকৰ, আপোনালোকে নক'ব আকৌ মই আপোনালোকে কৈছোঁ, একদম কাম কুটা এগছ কৰিব নাজানিও, এই কাম এটা কৰিবলৈ দিব একেবাৰে, এই মোৰ আমুকটোহে হ'ল, মোৰ তামুকটোহে হ'ল, মোৰ ল'ৰাটোহে মানে কৈছে, একদম আপোনালোকক কৈছোঁ নহয় একদম মানে কাম একো কৰিব নাজানে। আকৌ হেৰি নহয়, ল'ৰাটোক এই ইমান গালি পায়, ইমান গালি পায়, সৰু ল'ৰা ছোৱালীয়ে আমনি কৰিব হয় নাই বাৰু, একদম তেওঁ আৰু তই কিহৰ পৰা কান্দিছ, অ' তই সেই ঘোঁৰা খাচটা দিবলৈ গৈছিলি নেকি, ৰাম ৰাম আপোনাৰ ইমান গালি পায়, অ' বোলো কওঁ নাপায়, ইমান সৰু ল'ৰাটো ইমান গালি পাৰিব নাপায়, তেওঁ নাই একদম অ' কেনেকুৱা গালি দিব কৈছোঁ নহয়, কামো হ'লে তেওঁ নিজেই নাজানে, পূৰা শুব মানে কৈছোঁ নহয়, খোৱাত একদম এক নম্বৰ আৰু, এই কাম বন এখন কৰিব যদি জানিলে কি দেখি আনিলে মই ক'ব নোৱাৰোঁ আৰু, একদম আৰু কৈছোঁ নহয় একেবাৰে তেওঁ ধুনীয়া হ'ল বুলি। আৰু হেৰি নহয়, মই একদম আৰু যেতিয়া আহিছোঁ আৰু এই ফোন কৰিলে, তেওঁ আৰু কাম কৰিব নাজানে, এতিয়াও নকৰে, এই মাতিবলৈও নাযায়, মই মাতিবলৈও তেওঁ ঘৰত আছে গম পায় না, ফোনটো ল'ৰাটো ইমান গালি পায় ঐ, ইমান ক'ব গালি পাৰিব নাপায় আকৌ হয় নে বাৰু, আপোনালোকে কওকচোন, সৰু ল'ৰা ন কি জানে। আকৌ সেই ভণ্টি যে, আমাৰ ভণ্টিও একদম কৈছোঁ নহয়, ল'ৰাটো ইমান মাৰে ইমান মাৰে, দুষ্ট হ'বই ন, বুজাব লাগে ভালকৈ, তাইক ক'লে নুশুনে, আকৌ চি অ' দেহা অ' দেহা বুলি যি চৰিব একদম। আকৌ সেই আকৌ ডাঙৰ নবৌ কি হ'ল, আকৌ ডাঙৰ নবৌ আৰু সেই ল'ৰা ছোৱালীহালক পঢ়া হেৰিয়ত কালি পায় আকৌ, অ' শুনটো অ' শুনজনী চিঞৰিব পূৰা একদম, মই ইমান হাঁহোঁ ইমান হাঁহোঁ, ভালকৈ কওকচোন, ইমান গালি পায় ইমান গালি পায়, সেইবুলি গালি পাব নাপায় আকৌ। আৰু ভণ্টিয়ে যে ইমান মায়ে ইমান মায়ে ল'ৰাটো মাৰি মাৰি মাৰ খাওঁ দেখাতে একদম ক্ষীণাই গৈছেগৈ। আকৌ হেৰি নহয়, এই আপোনালোকে আকৌ নক'ব আকৌ ভণ্টি, ভণ্টি ইমান শকত যে দেখিছে, এই গালি গালি ভাত খায়, একদম কাম বন এখন নকৰে, ইমান ভাত খায় ঐ ভগৱান, দেখিলে আচৰিত হ'ব, খাওঁ দেখাওঁতেই শকত আছে, আমি নেখাওঁ কাৰণে আমি মমি আছে সেয়াই নাই, দেখিছেনে বাৰু কি ক'ব।